নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মাছৰুম মছলা। মাছ মাংস খাই ভাল পোৱাবোৰেও কিন্তু মাছৰুম মছলাৰ জুতি এবাৰ পালে ভেজিটেৰিয়ান হৈ যোৱাৰো চান্স থাকিব পাৰে। ইমানেই বেছি সোৱাদৰ হ'ব এই মাছৰুম মছলা। অতি কম সময়তে অতি কম সামগ্ৰীৰে আৰু অতি সহজ পদ্ধতিত মাছৰুম মছলা কিদৰে আপোনালোকে বনাব পাৰিব আজিৰ এই ৰেচিপিটোত গম পাই যাব। আশা ৰাখিছোঁ ৰেচিপিটো বহুত বেছি ভাল পাব বুলি। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰে যেন, আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, অনুৰোধ থাকিল এইদৰে সুস্বাদু ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে মোৰ চেনেলটো এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে নতুন নতুন ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি ফটাফট চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, মাছৰুম মছলা বনাবৰ কাৰণে 250 গ্ৰাম মাছৰুম ভালদৰে ধুই পৰিষ্কাৰ কৰি এইদৰে কাটি লৈছোঁ। ডাঙৰ মাছৰুমবোৰ 4 টুকুৰ কৰি ৰাখিছোঁ। সৰু মাছৰুমৰ টুকুৰাবোৰ 2 টুকুৰ কৰিলেই হৈ যাব। 3টা মজলীয়া আকাৰৰ পিঁয়াজ যিমান পাৰে মিহিকৈ কাটি ল'ব। মই দেখুওৱাৰ দৰে একেবাৰে মিহি মিহিকৈ কাটিছোঁ, আপোনালোকে চাব পাৰিছে। মই এয়া ফ্ৰেছ মটৰ ব্যৱহাৰ কৰিছোঁ, সৰু বাতিৰে এবাতি। মটৰ দিয়াটো সম্পূৰ্ণ অপশ্যনেল, মাছৰুম মছলাত থাকিলে দিব। 20-25টা কাজু আৰু অকণমান পানী দি পেলাই কাজুৰ পেষ্ট বনাই লৈছোঁ। 3টা ডাঙৰ বিলাহী গ্ৰাইণ্ড কৰি পেলাই পিউৰি বনাই লৈছোঁ। এয়া 2 চামুচ ৰিফাইণ্ড অইল ব্যৱহাৰ কৰিম এই ডিছটো বনাওঁতে। আদা বটা আধা চামুচ, নহৰু বটা আধা চামুচ, সোৱাদমতে নিমখ ল'ব, আধা চামুচ হালধি লৈ লৈছোঁ, আৰু এয়া টেবল স্পুনেৰে এচামুচ কচুৰি মেথি লৈ লৈছোঁ। আধা চামুচ গৰম মছলা, সৰু চামুচেৰে আধা চামুচ জিৰা আৰু ধনিয়া পাউডাৰ, আৰু এয়া কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি লৈছোঁ, সৰু চামুচেৰে আধা চামুচ। কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি নাথাকিলে আপোনালোকে কেঁচা জলকীয়াও ব্যৱহাৰ কৰিব পাৰে, বা যিকোনো ৰঙা জলকীয়াৰ কেঁচা শুকান জলকীয়াৰ গুড়ি ব্যৱহাৰ কৰিব পাৰে। এতিয়া এটা চচপেনত 2 কাপ পানী ভালদৰে গৰম হ'বলৈ থৈছোঁ, আৰু আধা চামুচ নিমখ আৰু হালধি ইয়াতে যোগ কৰি দিছোঁ। এতিয়া মাছৰুমৰ কাটি থোৱা টুকুৰাবোৰ ইয়াতে যোগ কৰি দিম, আৰু 5 মিনিটৰ কাৰণে এইখিনি বইল হ'বৰ কাৰণে থ'ম। মই যিহেতু মাছৰুম মছলাত মটৰো ব্যৱহাৰ কৰিছোঁ, মটৰখিনিও অকণমান মই বইল হ'বৰ কাৰণে একেলগে দি দিম। এইদৰে কৰিলে মাছৰুমৰ ভিতৰত নিমখটো একেবাৰে ভালদৰে সোমাই যাব, আৰু হালধি দিয়াৰ কাৰণে ৰংটোও মাছৰুমবোৰৰ অকণমান হালধীয়া হৈ আহিব। এতিয়া গেছত ফ্ৰাইং পেনখন বহাই দিলোঁ। মাছৰুমখিনি হৈ থাকে মানে বাকীখিনি আমি পিঁয়াজ ভজা কামটো কৰি ল'ম। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত মিহি মিহিকৈ কাটি থোৱা পিঁয়াজৰ টুকুৰাবোৰ ইয়াতে যোগ কৰি দিছোঁ। এইখিনিতে আপোনালোকে মন কৰিবলগীয়া কথাটো হ'ল যে গেছৰ ফ্লেমটো একেবাৰে চিমত থ'ব, আৰু পিঁয়াজখিনি এৰি দিব নালাগে। বাৰে বাৰে সুন্দৰকৈ লৰাচৰা কৰি থাকি পিঁয়াজখিনি ৰঙচুৱা হোৱালৈ ভালদৰে ভাজিব লাগিব। পিঁয়াজ ভজা কামটোৰ ওপৰত মাছৰুম মছলাৰ টেষ্টটো নিৰ্ভৰ কৰিব, গতিকে বৰ মন দি কৰিব। আৰু গেছৰ ফ্লেমটো যদি অকণমানো বঢ়াই দিয়ে পিঁয়াজখিনি পটককৈ ব্ৰাউন কালাৰ হৈ যাব, কিন্তু ভালদৰে টেষ্টটো নাহিব। গতিকে একেবাৰে গেছৰ ফ্লেমটো যাতে কমত থয়, চিমত থয়। এতিয়া পিঁয়াজখিনি ভজাৰ প্ৰায় 3 মিনিটমান হৈ গ'ল। মই লৰাচৰা কৰি আছোঁ। এইখিনি সময়তে আদা বটা আৰু নহৰু বটাখিনিও ইয়াতে যোগ কৰি দিছোঁ। ভালদৰে মিলাই দিম, আৰু পেচেঞ্চ ৰাখি পিঁয়াজখিনি এইদৰে মই প্ৰায় 5 মিনিট সময় ভাজি থাকিলোঁ। পিঁয়াজখিনি ৰঙচুৱা হৈছে, আৰু এতিয়া ইয়াতে মই বিলাহীৰ পিউৰিখিনি যোগ কৰি দিলোঁ। পিঁয়াজখিনি খুব সুন্দৰভাৱে ৰঙচুৱা হোৱাৰ পিছতহে বিলাহীৰ পিউৰিখিনি যোগ কৰিব লাগিব। আপোনালোকে বজাৰৰ পৰা অনা পিউৰিও ব্যৱহাৰ কৰিব পাৰে। মই পিছে বৰ সহজে পিউৰি ঘৰতে বনাব পাৰি, গতিকে মই ব্লেণ্ডেড টমেটো ব্যৱহাৰ কৰিছোঁ। এয়া মাছৰুমখিনিও 5 মিনিট হৈ গ'ল, গতিকে গেছটো বন্ধ কৰি থ'লোঁ। এতিয়া বিলাহীখিনি ভালদৰে 5 মিনিট ভাজি লোৱাৰ পিছত ইয়াতে নিমখ, হালধি, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি, জিৰা আৰু ধনিয়াৰ গুড়িখিনি যোগ কৰি পেলাই ভালদৰে মিলাই দিম। এয়া চাওক, খুব ভালদৰে মিলাই দিম, আৰু গেছৰ ফ্লেমটো চিমতে ৰাখি এইখিনিও অকণমান সময় প্ৰায় 2-3 মিনিট সময় ঢাকন মাৰি সিজিবলৈ থ'ম। এতিয়া মাছৰুম আৰু মটৰৰ পৰা পানীখিনি ছেপাৰেট কৰি ল'লোঁ। এয়া চাওক, বহুতে এই পানীখিনি মাছৰুম মছলা বনাওঁতে ব্যৱহাৰ কৰে। মই পিছে এইখিনি পানী পেলাই দিওঁ, অকণমান বইল কৰি পেলাই পানীখিনি পেলাই দিলোঁ।
মাছৰুমখিনি ৰেডি কৰি থ'লোঁ। এয়া চাওক 5 মিনিট হৈ গ'ল। বিলাহীৰ পিউৰিখিনিও খুব সুন্দৰকৈ সিজিছে, খুব সুন্দৰ এটা গোন্ধও ওলাইছে। এতিয়া ইয়াতে কাজুৰ পেষ্টটো মই যোগ কৰি দিলোঁ। এয়া কাজুৰ পেষ্টখিনি ভালদৰে মিলাই দিম আৰু প্ৰায় 2-3 মিনিট সময় এইখিনি হ'বলৈ থ'ম। লৰাচৰা কৰি থাকিম। গেছৰ ফ্লেমটো মিডিয়াম টু ল'তে ৰাখিছোঁ। এতিয়া বইল কৰি থোৱা মাছৰুম আৰু মটৰখিনি ইয়াতে যোগ কৰি দিলোঁ। ভালদৰে মিলাই দিম। ছফ্ট হেণ্ডেৰে কামটো কৰিব লাগিব, কাৰণ মাছৰুম বইল হৈ গৈছে, নহ'লে ভাঙি যোৱাৰ চান্স থাকিব পাৰে। খুব ভালদৰে মিলাই দিছোঁ। ৰ'দ পৰাৰ কাৰণে ৰংটো অকণমান লাইট দেখা গৈছে। নেচাৰেল লাইটৰ কাৰণে এইটো হৈছে। এতিয়া গ্ৰাইণ্ডিং জাৰটোত মই য'ত কাজু পেষ্টটো বনাইছিলোঁ সেইখিনি ধুই একাপ পানী ইয়াতে যোগ কৰিছোঁ। মাছৰুম মছলাত বেছি পানী দিব নালাগে, একাপ পানী দিলেই হৈ যাব। অকণমান থুপথুপীয়া গ্ৰেভিটো হ'লে খাই বেছি বঢ়িয়া পাব। এয়া মাছৰুম মছলাৰ কালাৰটো বৰ ধুনীয়া হৈছে। লাইটৰ পোহৰত বেছি ভালকৈ আপোনালোকে গম পাব। আৰু এতিয়া এইখিনি গৰম মছলাখিনি মই যোগ কৰি দিছোঁ। গৰম মছলা লাষ্টত দিলে ইয়াৰ ফ্লেভাৰটো বৰ বেছি ভাল হয়, আগতে দিব নালাগে গৰম মছলাখিনি। ভালদৰে মিলাই দিছোঁ। মাছৰুম মছলা প্ৰায় হ'ব হৈছে। এতিয়া লাষ্টত এয়া যে কচুৰি মেথিখিনি 1 টেবল স্পুন কচুৰি মেথি লৈছিলোঁ, হাতৰ তলুৱাত এইদৰে মোহাৰি এইদৰে কচুৰি মেথিখিনি ইয়াতে মই যোগ কৰি দিছোঁ। এইদৰে কৰিলে কচুৰি মেথিৰ ফ্লেভাৰটো বৰ বঢ়িয়া হৈ ওলাই আহে। ভালদৰে মিলাই দিম আৰু এতিয়া প্ৰায় 2-3 মিনিট সময়ৰ কাৰণে ঢাকন মাৰি ফ্লেভাৰখিনি যাতে ভালদৰে মিলি যায় মাছৰুমৰ লগত ঢাকন মাৰি থ'লোঁ। এয়া ঢাকন গুচাই চাইছোঁ 3 মিনিটৰ পিছত। মাছৰুম মছলা গৰমে গৰমে খাবৰ কাৰণে একেবাৰে ৰেডি হৈ গৈছে। এয়া চাওক, আপোনালোকে চাব পাৰিছে মাছৰুম আৰু মটৰ বৰ বঢ়িয়াকৈ সিজিছে। গ্ৰেভিখিনিও বৰ বঢ়িয়া হৈছে, সুন্দৰ এটা গোন্ধ ওলাইছে গৰম মছলা দিয়াৰ কাৰণে লাষ্টত। আৰু এয়া মাছৰুম মছলা সম্পূৰ্ণভাৱে ৰেডি হৈ গৈছে। আৰু গৰমে গৰমে এতিয়া মই আপোনালোকৰ সন্মুখত মাছৰুম মছলা পৰিৱেশন কৰি দেখাম। মই আশা ৰাখিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পাইছে বুলি। অতি সোনকালে মাছৰুম মছলা এই পদ্ধতিত বনাই খাওক আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। এয়া গৰমে গৰমে আপোনালোকে শুকান ৰুটি বা লুচি বা ভাতৰ লগতো এজ এ ছাইড ডিছ আপোনালোকে মাছৰুম মছলা খাব পাৰে। আৰু যদি ঘৰত ক্ৰীম আছে, এয়া পৰিৱেশন কৰাৰ সময়ত আলহী আহিলে বিশেষকৈ অকণমান ধুনীয়াকৈ পৰিৱেশন কৰিব ভাল পাওঁ আমি সকলোৱে। গতিকে এচামুচ ক্ৰীম এইদৰে অকণমান সুন্দৰকৈ গাৰ্নিচিং কৰি দি দিব। দেখাটো ধুনীয়া লাগিব আৰু ক্ৰীমে মাছৰুম মছলাৰ সোৱাদটো দুগুণে বঢ়ায়ো। গতিকে যদি খাই ভাল পায় আৰু সুন্দৰকৈ গাৰ্নিচিং কৰিবৰ ইচ্ছা আছে, এইদৰে আপোনালোকে কামটো কৰিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে।